ইয়াৰ লগত বেলেগ এজন তোমাৰ অধিকাৰী বুলি কেণ্ডিডেট আহিছিলে, যেতিয়া আমাৰ লাৰ্ণাৰ লাইচেঞ্চ অন কৰা হ'ল, তেওঁৰ ফটোখন যেতিয়া মিলা নাই তেতিয়া আমি তেওঁক চেক কৰি ইতিমধ্যে আমি আৰক্ষীক চমজাই দিছো। আজি আহিছিলে ন? অলপ আগতে আপুনি কি কুদ্দুচালী নামত হেৰি লৈছিলে? জানো, মই তেখেতসকলক সুধিছিলো, এইটো পাৰিম নোৱাৰে, তেখেতসকলে পাৰি বুলি কোৱাৰ পিছত কোনে পাৰি বুলি কৈছিলে? তাতে যোনে কাগজ ফৰ্ম দি আকৌ যেতিয়া আমি ছাবমিট কৰো, ছাবমিট কৰাৰ পিছত মই সুধিলো, এইটো তেওঁতো অহা নাই, তেওঁ দিব পাৰিম নেকি বুলি কৈছিল। এইটো চাওঁ পিছত বুলি কলে, ৰাখি দিলে। ছাব্বিছ নম্বৰ আহিলে, তাৰপিছত মোক কাগজটো দিলে, মই পঢ়িব গলো, তোমাক এইটো কোনে আনিছিলে, এইটো কোনে কিয় তুমি এইটো দিব আহিছা, এইটো নোৱাৰিবা বুলি কলো। তাৰপিছত মই এইটো নোৱাৰিব আগত কিয় দিলে, মই লগত অলপ কুটুচালি চিনি পায় নাপায়? হয়, আমাৰ গাঁৱৰে।